কাক লৈ সৰ্বত্তে প্ৰতিবাদ। এইবাৰ শক্তি দেখুৱাব বিজেপিয়ে। 4 জানুৱাৰীত খানাপাৰাত বিশাল সমাৱেশ। নৱবৰ্ষৰ উৎসাহ উদ্দীপনা ম্লান কৰি অসমীয়াই যুঁজিছে কাৰ বিৰুদ্ধে? কাক লৈ উত্তাল ৰাজ্য? প্ৰতিবাদে বেকফুটলৈ নিছে বিজেপিক। এইবাৰ বিজেপিৰ কৌশল ফ্ৰণ্টফুটলৈ অগ্ৰসৰ হোৱাৰ প্ৰস্তুতি তুংগত। অহা 4 জানুৱাৰীত বিশাল গণসমাৱেশৰ আয়োজন দলটোৰ। সংবাদমেলযোগে এই কথা জনালে প্ৰদেশ বিজেপিৰ সভাপতি ৰঞ্জিত দাসে। কাই প্ৰভাৱ নেপেলাই 2021ত 100ৰো অধিক আসনৰ লক্ষ্যৰে আগবাঢ়িব বিজেপি। আত্মবিশ্বাসী সভাপতি ৰঞ্জিত দাস। সুধিবলৈ কথাই নাই, কাৰণ কিয় আমি মানে মই নকওঁ মোৰ মুখেৰে, নাই নাই মই মোৰ মুখেৰে নকওঁ যে আমি কিমানটা ছিট পাম বুলি, কিন্তু এইটো ঠিক আমাৰ যি মিছন 100 বিজেপি প্লাছ 100+, তাৰমানে আমাৰ বিজেপি প্লাছ বুলি এইকাৰণে কৈছোঁ, তাৰমানে বিজেপি আৰু আমাৰ যি মিত্ৰ দল অসম গণ পৰিষদ, BPF, তিয় ঐক্যমঞ্চ, সন্মিলিত গণশক্তি অসম, ৰাভা যৌথ সংগ্ৰাম সমিতি, ডিমা শ্বাহসকলক লৈ, কাৰ্বিসকলৰ যি ইতিমধ্যে আমাৰ এলায়েন্স আছিলে, সেইসকলক লৈ পেলাই আগন্তুক দিনত আপোনালোকে B+, তাৰমানে BJP+, আৰু লগতে EZ+100+। ইপিনে সংবাদমেলত বিৰোধী কংগ্ৰেছ আৰু বাওঁপন্থী দলসমূহক ক্ষুৰ্ধাৰ সমালোচনা সভাপতিগৰাকীৰ। অসম আন্দোলনৰ শ্বহীদ পৰিয়ালৰ ওচৰত কংগ্ৰেছক ক্ষমা খোজাৰ দাবী ৰঞ্জিত দাসৰ। আৰু সেই কংগ্ৰেছ দলে আজি নিৰ্লজ্জৰ দৰে, সেই কমিউনিষ্টসকলে নিৰ্লজ্জৰ দৰে, যাৰ কাৰণে অসমে আজি এনেকুৱা বোজা সহিবলগীয়া হৈছে, যন্ত্ৰণাত থাকিবলগীয়া হৈছে, সেই কংগ্ৰেছ দলে, সেই কমিউনিষ্টসকলে আজি চল চাই কঠীয়া পৰাৰ দৰে এসময়ৰ গণশত্ৰুৱে আজি গণমিত্ৰৰ ভূমিকা ল'বলৈ তেওঁলোকে প্ৰচেষ্টা চলাই আহিছে। আমি ধিক্কাৰ দিছোঁ তেওঁলোকক। আজি জাতীয় সংগঠনে আন্দোলন কৰা যুক্তি আছে, ৰাইট আছে, কিন্তু যি সময়ত সেই একে আন্দোলনৰ যি প্ৰক্ৰিয়াত যিসকলে গণশত্ৰুৰ ভূমিকা পালন কৰিছিলে, সেই গণশত্ৰুসকলে যদি আজি গণমূত্ৰৰ যদি ভূমিকা পালন কৰিবলগীয়া হয়, তেতিয়াহ'লে আগন্তুক দিনত অসমৰ পৰিৱেশ পৰিস্থিতি বেয়া হ'বগৈ। আন্দোলনৰ সময়ত আপোনালোকৰ সন্তানে প্ৰাণ বিসৰ্জন দিছিলে, আমি তেওঁলোকক কিন্তু শ্বহীদ বুলি আজিলৈ মৰ্যাদা দিয়া নাই। ভূমিনীতিক লৈও আকুৰগোচ বিজেপি। ভূমিনীতিৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আত্মহত্যা কৰিলেও কেৰেত নকৰে বিজেপিয়ে, মন্তব্য ৰঞ্জিত দাসৰ। কোনোবাই যদি এইটোৰ কাৰণে যদি ফাঁচিও যদি দিয়েগৈ, আত্মহত্যা কৰিলেও, বিধানসভাৰ মজিয়াত হৈ যোৱাৰ দৰে কথা কোনোবাই আত্মহত্যা কৰিলেও, আমি ভাৰতীয় জনতা পাৰ্টীয়ে কেৰেপ নকৰোঁ। ভিডিঅ' জাৰ্নেলিষ্ট দীপজ্যোতি কাকতিৰ সহযোগত গুৱাহাটীৰ পৰা কমলেশ বৰ্মন, আছাম টক্স।